অসমৰ প্ৰত্যেকগৰাকী মন্ত্ৰীৰ হাতত একোগৰাকৈ লাঠি প্ৰদান কৰিছোঁ যে দিশপুৰত পগলা কুকুৰ ওলাইছে, যাৰ কাৰণে তেওঁলোক বাচি থাকিব লাগিব, যে কিয়নো যে মানে পগলা কুকুৰৰ পৰা বাচি থাকিব লাগিব আৰু ডেৰ বছৰ কাল তেওঁলোকৰ কাৰ্যকাল আছে। এই সময়খনত আচলতে তেওঁলোকে ৰাইজৰ মাজলৈ যাব, পগলা কুকুৰৰ লেলাৱতীৰ পৰাও আচলতে সংক্ৰমণ হয়, মানুহ বলিয়া হ'ব পাৰে, মানুহৰ গালৈ এইটো সংক্ৰামিত হৈ গৈ থাকিব পাৰে, তাৰ কাৰণে যাতে মন্ত্ৰীসকলে যিজন ব্যক্তিয়ে এই কথাটো ব্যক্ত কৰিছে এই মন্ত্ৰীসকলে তেওঁ সততা পাই থাকে, সেইকাৰণে যাতে মন্ত্ৰীসকল প্ৰথমতে সজাগ হ'বৰ কাৰণে পগলা কুকুৰটো ওচৰলৈ আহিলে খেদিবৰ কাৰণে আমি তেওঁলোকক এডাল এডাল লাঠি প্ৰদান কৰিছোঁ যাতে পগলা কুকুৰটো খেদি দিব পাৰে। আমি অসম জাতীয় পৰিষদ গোলাঘাট জিলা সমিতিয়ে অসমৰ প্ৰত্যেকগৰাকী মন্ত্ৰীৰ হাতত একোগৰাকৈ লাঠি প্ৰদান কৰিছে যে দিশপুৰত পগলা কুকুৰ ওলাইছে, যাৰ কাৰণে তেওঁলোক বাচি থাকিব লাগিব, যে কিয়নো যে মানে পগলা কুকুৰৰ পৰা বাচি থাকিব লাগিব আৰু ডেৰ বছৰ কাল তেওঁলোকৰ কাৰ্যকাল আছে। এই সময়খনত আচলতে তেওঁলোকে ৰাইজৰ মাজলৈ যাব, পগলা কুকুৰৰ লেলাৱতীৰ পৰাও আচলতে সংক্ৰমণ হয়, মানুহ বলিয়া হ'ব পাৰে, মানুহৰ গালৈ এইটো সংক্ৰামিত হৈ গৈ থাকিব পাৰে, তাৰ কাৰণে যাতে মন্ত্ৰীসকলে যিজন ব্যক্তিয়ে এই কথাটো ব্যক্ত কৰিছে এই মন্ত্ৰীসকলে তেওঁ সততা পাই থাকে, সেইকাৰণে যাতে মন্ত্ৰীসকল প্ৰথমতে সজাগ হ'বৰ কাৰণে পগলা কুকুৰটো ওচৰলৈ আহিলে খেদিবৰ কাৰণে আমি তেওঁলোকক এডাল এডাল লাঠি প্ৰদান কৰিছোঁ যাতে পগলা কুকুৰটো খেদি দিব পাৰে। সেইকাৰণে দিশপুৰত পগলা কুকুৰ ওলাইছে, দিশপুৰৰ আশে পাশে থকা যিসকল মন্ত্ৰী মুদাগৰ আছে তেওঁলোকক মানে সচেতন হ'বৰ কাৰণে, আমি এলাৰ্ট থাকিবৰ কাৰণে, তেওঁলোকে বাচি থাকিবৰ কাৰণে একোডাল আমি লাঠি প্ৰদান কৰিছোঁ। আৰু যিখন আসনত একচুৱেলি মানে লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ নিচিনা ব্যক্তিয়ে আসন সেইখন আসনত অলংকৃত কৰিছিল, তেওঁ তাত মানে অধিষ্ঠিত হৈছিল, সেই আসনখনত বহা এজন ব্যক্তিয়ে আচলতে পগলাক নিজকে পগলা কুকুৰ বুলি কৈ আচলতে কি কৰিছে, তেওঁলোকে এই আসনখনক নহয় অসমৰ এই 3,30,00,000 মানুহক তেওঁ আচলতে তুচ্ছ তাচিল্য কৰিছে। সেইকাৰণে ভাবিছোঁ যে অসমৰ ৰাইজে এই বিষয়বিলাক উপলব্ধি কৰাৰ প্ৰয়োজন আছে, যে পগলা কুকুৰৰ পক্ষত থাকিবনে নে জাতিটোক ভাল পোৱা, দেশখনক ভাল পোৱা, আমাৰ সমাজখনক ভাল পোৱা মানুহৰ পক্ষত থাকিব, সেই কথাকে অসমৰ ৰাইজে বিবেচনা কৰিব বুলি ভৱিষ্যতৰ দিনত আমি আশা প্ৰকাশ কৰিছোঁ। খবৰ আনক, খবৰ আনক, পগলা কুকুৰ খেল।